হেল্ল' বন্ধু বান্ধৱীসকল, এজন ব্যক্তি আছিল, তেওঁ এৰনটিকেল ইঞ্জিনিয়াৰিং কৰাৰ পিছত ইচ্ছা কৰিছিলে ইণ্ডিয়ান এয়াৰফৰ্চত পাইলট হ'বলৈ। তেওঁ ইণ্টাৰভিউলৈ গ'ল, যোৱাৰ পিছত তেওঁৰ ইণ্টাৰভিউত নম্বৰ আহিল 9, মানে মেৰিট লিষ্টত নম্বৰ আহিল 9, আৰু ছিলেক্ট কৰা হ'ল 8 কেণ্ডিডেটক। তেওঁ বহুত নিৰাশ হ'ল, কিন্তু তেওঁক এজন সাধুৱে ক'লে, বোলে কি, তোমাৰ ভাগ্যত ইয়াতকৈ বেছি ডাঙৰ পদবী পাবলৈ লিখা আছে, তুমি সেইকাৰণে হয়তো এই পৰীক্ষাটোত ফেইল কৰিছা। এই মানুহজন কোন জানেনে বাৰু? নিশ্চয় এটা আইডিয়া কৰিব পাৰিছে, তেওঁ হ'ল ডক্টৰ APJ আব্দুল কালাম ডাঙৰীয়াৰ বিষয়ে শুনিছে নিশ্চয়। তেওঁ ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি, আৰু তেওঁৰ আণ্ডাৰত আৰ্মি, নেভি, এয়াৰফৰ্চ তিনিটা ফ'ৰ্চ আহে। এটা কথা জানি ল'ব, যে প্ৰেচিডেণ্টৰ আণ্ডাৰত আৰ্মি, নেভি, এয়াৰফৰ্চ তিনিটা ফ'ৰ্চ আহে। গতিকে তেওঁ যদি এজন পাইলট হৈ থাকিলেহেঁতেন, তেতিয়াহ'লে তেওঁ মানে ইমান ডাঙৰ মানুহ হ'ব নোৱাৰিলেহেঁতেন। গতিকে যেতিয়া এটা পৰীক্ষা বেয়া হয় নহয়, তাৰ মিনিংটো এইটোও হ'ব পাৰে যে আপোনাৰ ভাগ্যত তাতকৈ বেছি কিবা কিবি লিখা আছে, আৰু তাৰ কাৰণে আপুনি নিজকে তৈয়াৰ কৰাটো মানে বহুতেই দৰকাৰ। এতিয়া মানুহ এজনে যেতিয়া তাৰমানে এফালে হাৰি যায় নহয়, তেতিয়াহ'লে কি হয়, তাৰ মিনিংটো এইটো হয় যে তেওঁ জিকাৰ চান্সটো বেলেগ ফালে আছে। মানে আপোনালোকৰ যে এইম ইন লাইফ বনাই লয় নহয়, এইম ইন লাইফ সৰুৰ পৰা আমি বনাই থাকোঁ এইম ইন লাইফ। ক্লাছ 5-6ত ল'ৰা এটাক যেতিয়া আমি থিয় কৰাই দিওঁ, তাক সোধো, তোমাৰ এইম ইন লাইফটো কি, সি কয়, মই বোলে অমুক হ'ম, অমুক ইঞ্জিনিয়াৰ হ'ম, বোলে পাইলট হ'ম, অমুক হ'ম, বোলে নাছাত যাম, অমুকত যাম, তমুকত যাম। কিন্তু যাব পাৰে নেকি সকলোৱে? নিশ্চয় নোৱাৰে। তেওঁ হয়তো ক'ৰবাত বেংকত থাকে, বেংকত যায়, কোনোবা শিক্ষক হয়, কোনোবা যেনিবা ডিফেন্সতে গ'ল, কোনোবা ৰেলৱেত গ'ল, তেনেকৈ। গতিকে আপুনি যদি এটা লক্ষ্য স্থিৰ কৰি যদি বহি থাকে, নহয় মই অমুকটোৱে হ'ম, সেইটো মানে ইমান সহজ নহয়, কম্পিটিশ্যন বহুত টাফ। আপুনি প্ৰিপেয়াৰ কৰিব পাৰিব, কিন্তু এতিয়া কিন্তু কেতিয়াবা হয় সেইটো পৰীক্ষা, আকৌ সেইটো পৰীক্ষাৰ কাৰণে কেলৈ আপুনি ৱেইট কৰিব? আপুনি যি পায়, যিহকে পায় তাকে, হয় ন, তেতিয়াহ'লে আপোনাৰ লাইফটো ছেটল হ'ব। ছেটল কৰাটো বহুত দৰকাৰ প্ৰথমতে, তাৰপিছত বেলেগ পৰীক্ষা দি আকৌ বেলেগ হোৱা, সেইটো বেলেগ কথা। গতিকে বহুতকেইটা বহুত পৰীক্ষা আছে, বুজিছেনে? এতিয়া এটা টেটহে গ'ল, হাইস্কুল টেট আহিছে, হাইস্কুল টেট যাব, ৰেলৱে থাকে, বেংকিং থাকে, SSCৰ কিমান ধৰণৰ পোষ্টবোৰ আছে, বহুত পোষ্ট আছে। তাৰপিছত এতিয়া অসম গভৰ্ণমেণ্টেও নিশ্চয় আৰু কিছুমান পোষ্ট বেলেগ ডিপাৰ্টমেণ্টতো ৰিলিজ কৰিব, কাৰণ সময়টোৱে এনেকুৱা। গতিকে তাৰ কাৰণে আপোনালোকে প্ৰিপেয়াৰ হওক। হয়তো আপোনালোকে এতিয়া সুধিব, বোলে কি, ছিলেবাছেই পোৱা নাই, ছিলেবাছৰ একো দৰকাৰ নাই, ইংলিছ, ৰিজনিং, সৰু সুৰা মেথমেটিক্স প্ৰত্যেক পৰীক্ষাতে আহিব, আৰু ইংলিছখিনি মেইনলি, বুজিছে, প্ৰত্যেক পৰীক্ষাতে থাকে। গতিকে তাৰ কাৰণে ৰেডি হওক, আগতীয়াকৈ ৰেডি হৈ থাকক, যিকোনো পৰীক্ষা ঘপককৈ পাতি দিব, আপোনালোকে তাৰমানে সেইখিনি পাৰিবই পাৰিব। আগতে ফৰ্ম ফিল আপ কৰিম, তাৰপিছত পঢ়িম, তাৰপিছত মানে তেনেকৈ নহ'ব। তেনেকৈ হ'লে মানে আপোনালোকে মানে যি আশা কৰিছে নহয়, সেই আশাখিনি আপোনালোকৰ পূৰণ কৰাটো বহুত টান হ'ব। গতিকে আপোনালোকে আগৰ পৰা প্ৰিপেয়াৰ হৈ থাকিব লাগিব। গতিকে এতিয়া পুলিচৰ SI ওলাইছে, তাৰ কাৰণে মানে পইচাই নালাগে, ফিজ ট্ৰাই কৰক, জেন্টছ লেডিজ সকলোৰে কাৰণে আছে, আৰু খুব পঢ়ক দিনে ৰাতিয়ে। এই মানে এটা পৰীক্ষা বেয়া হ'ল বুলি দুখ কৰি 4-5 দিন দুখ কৰিলে মন বেয়া লাগে, সকলোৱে বুজি পায়, কিন্তু তাকে লৈ আপোনালোকে লাগি থাকিলে মানে আপোনালোকৰ নিজৰ লোকচান, নিজৰ লোকচান মানে সকলোতকৈ সাংঘাতিক লোকচান নিজৰ লোকচানটোৱে। গতিকে আপোনালোকে ট্ৰাই কৰক, নিশ্চয় পাৰিব।